ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। মানে এতিয়া আহি গ'লোঁ ৰাস্তাত, মানে গম পাইছে আজি 1K হৈ যাব মানে আমাৰ চেনেল, গতিকে অলপ বোলো বাইকখনো কেনেকুৱা কৰিছোঁ, 15 আগষ্টৰ কাৰণে কি কি তৈয়াৰ কৰিছোঁ গতিকে দেখাবলৈ আহি গ'লোঁ। বলক আগত গৈ পিনে দেখাই আছোঁ, মানে এইডোখৰত এতিয়া ভইচটো কেনেকুৱা আহিছে গম পোৱা নাই, মানে ছাউণ্ড একদম পূৰা ধামাকা লাউড, মানে সেইকাৰণে মই আগত গৈ পিনে ৰখি পিনে চেক কৰি ল'ব লাগিব ছাউণ্ডটো। এতিয়া চেক কৰি ল'লোঁ ভইচ চইচ, মজা আহিছে মানে ভইচটো, মানে আগতে ফাটি যায়তো, সেইকাৰণে মানে এনেকৈ একজষ্ট একজষ্ট লগালে ভইচটো কেনেকুৱা আহে গম পোৱা নাছিলোঁ, এতিয়া চাই ল'লোঁ বঢ়িয়া আহিছে। গতিকে এতিয়া আগত গৈ পূৰা বাইক দেখাই আছোঁ, মানে 15 আগষ্টৰ কাৰণে অলপ অলপকৈ বনাই আছোঁ বাইকখন, মানে এতিয়া দেখাই আছোঁ ফুল ছিষ্টেম একজষ্ট লগোৱা হৈ গ'ল, সেইকাৰণে ছাউণ্ডটো শুনিবলৈ পাইছে শুনক, এতিয়া কেনেকুৱা গুলি আহিছে মুঠতে ধামাকা। আৰু 15 আগষ্টত যে পূৰা ৰগৰ দিয়া হ'ব, মানে ৰগৰ, গতিকে আগত গৈ লওক। এতিয়া আমি গপাক ৰাস্তাত আহি গ'লোঁ, মানে আগত গৈ দেখাই দিম বাইকখন কি কি বনালোঁ কি কি নাই কৰা, বাকী মানে ভাবিছোঁ হেণ্ডেলডাল মানে ষ্টক কৰি দিওঁ বুলি, তাকে আপোনালোকে কওক কি কওঁ, যি কৰিব কয় তাকে কৰি দিম, মানে এইডালত মানে অলপ কমফৰ্ট হয়, খালি ইমানটা মানে ছেফ নহয় দিবলৈ, আৰু ছাউণ্ডে নাই কেন ফাটকা ফুটিছে মানে পাটাৰ পাটাৰ। মানে মানুহবিলাকে চাইছে এখন কি কৈছে বুলি, মানে ইমানেই লাউড, মানে দেই টিভিগিলা খুলি থোৱা আছে এনেকুৱা লাউড দিছে, মানে মানুহ ঘূৰি ঘূৰি চাইছে আৰু ফুটিছে ফুটুৰ ফাটাৰ, মানে ধামাকা। 15 আগষ্টৰ ৰাইডত যে গুলি হ'বলৈ গৈ আছে, যদি বাই চান্স আৰু এখন এনেকুৱা লগত আহি যায় ন, এনেকুৱা একজষ্ট লগোৱা ফুল ছিষ্টেম মুঠতে সেইটো ৰাস্তাত যাওঁ, বেলেগ কোনো যাবই নাই, সেনেকুৱা আৱাজ দিব মানে মুঠতে। এতিয়া আগত যাম, মানে অলপ আগত খালী জেগা আছেতো, তাত গৈ ভালদৰে ৰিভিউটো দিম, আৰু শ্বৰ্ট ভিডিঅ' তাৰমানে বনাব লাগিব 15 আগষ্টৰ কাৰণে, সেইকাৰণে ফ্লেগ শ্লেগ লৈ আহিছোঁ। বাকী এতিয়া এডোখৰত ফুটুৱাম আপোনালোকে শুনিব দেই, বাইক যে আৰু নেপাম চাগে আৰু। এতিয়া এডোখৰ অকণমান ফ্লাই বাই এটা দিওঁ, মানে পুৰা গুলি দি দিয়া আছে, মানে অকল ধুম ধাই শব্দই, মানে মুঠতে দেই মুঠতে অকল খাতৰা খাতৰা শব্দই দিছে এডোখৰ। আৰু এতিয়া মানে বহুত দিন হৈ গ'লতো ৰিলছ চিলছ বনোৱা নাই, আজি ৰিলছ এটা বনাব লাগিব মানে 15 আগষ্টৰ কাৰণে। বাকী এতিয়া ছাউণ্ডটো শুনিলেই, তো এতিয়া আমাৰ এডোখৰ মানে আগতে আমি ৰখা পইণ্টটো এটুকুৰা, আৰু আমাৰ আহি গ'ল এফালে দেখিছে এমটি লৈ, আগতে আমাৰ এডোখৰ ৰখা জেগা, গতিকে ইয়াত এতিয়া ৰখি লওঁ, ৰখি পিনে ধুনীয়াকৈ ভিডিঅ'টো বনাব লাগিব দেই, গোটেই ভিডিঅ'টো সম্পূৰ্ণ মুঠতে ডিটেইলছ দি দিম, বাইকখন কেনেকুৱা কি কৰা হ'লে এতিয়ালৈকে সম্পূৰ্ণ ডিটেইলছ ফুল ডিটেইল দি দিয়া হ'ব, আৰু মাতটো কেনেকুৱা লাগিছে মুঠতে কমেণ্ট কৰক। যদি কয় বোলে ইয়াত থাকি লাউড হ'ব লাগে তেতিয়া ডাইৰেক্ট হেৰি খুৱাই দিব লাগিব, তেতিয়া ডাইৰেক্ট এচি খুৱাই দিম, তেতিয়া আৰু ধামাকা দিব মানে মুঠতে পূৰা পাগলা হ'ব, গতিকে নাম এতিয়া তোকে চাই আহি গ'লোঁ এতিয়া মুকলি জেগাত, মানে এডোখৰ জেগাটোতে দেখিছে আগতে মানে এডোখৰ মই ষ্টপি মাৰিছিলোঁ যে প্ৰথম ব্লকটোত, তেতিয়া এডোখৰতে আগতে মানে ষ্টপি মাৰোঁ, আৰু তেতিয়া অলপ ধানেই আছিলে, আৰু এতিয়া আকৌ ধান ৰোৱা ছিজনত আহি গ'লোঁ। আৰু বাইকখন চাওক, এতিয়া ফুল ছিষ্টেম একজষ্ট কৰাই দিয়া হ'ল, আৰু বেণ্ড পাইপডাল মানে এটাই ভাল পোৱা নাই, ইয়াত বেণ্ড পাইপডাল মানে দুটা চেঞ্চ খুৱাব পৰা হেৰি আছে, ইয়াত এতিয়া প্লাগ এটা খুৱাই থোৱা আছে,
บักกี้คุณแบบปิดไม่ได้เลยบักกี้เด็กที่ใช้ครับแบบฟูลซิสเต็มปุระกุลีซาวน์นั่นเองรู้ว่าลับสลับที่กูบอกอีกว่าไปคนมันเนี่ยที่อาเอกจอสดาร์คว้าเขาเซ่ที่อาซาวน์ตัวหนีไปได้เนาะกุลีซาวน์ดีกว่ามันซาวน์หุ่นদি বাইছন 15 আগষ্ট এনেকুৱা দুখন লৈ যায় মুঠতে চাউণ্ড যে গোটেই ৰাস্তা হিলি যাব খাতৰা আহিছন আৰু দীপিক লাই ৱাঠ আছে বাকী চাৰ্ভিচিং টাৰ্ভিচিং অলপ দিব লাগিব তো তেতিয়া অলপ ভাল হ'ব নাই চলাবলৈ তো গাইছ এতিয়া ইয়াতে অলপ ষ্টান চিষ্টান মাৰি ল'লোঁ আৰু অলপ ফ্লাই বাই ল'লোঁ মানে বহুত দিন হ'লতো ষ্টান মৰা নাছিলোঁ অলপ এনেই প্ৰেক্টিচ কৰি লৈছোঁ যাতে 15 আগষ্টত এটা মাৰিব পাৰিম হয় না আৰু মানে ষ্টাৰ্ট মাৰোঁতে মাৰোঁতে তেল একেবাৰে এদাই হৈ থাকিলে আৰু চাওক এইফালে মানে যেতিয়া আহিছিলে বোকা ৰুই দিয়ে ন ধুনীয়া লাগে মানে সেউজীয়া হৈ যায় চাওক চবফালে আৰু যেতিয়া পকে তেতিয়া হালধীয়া হৈ থাকে বঢ়িয়া লাগে মুঠতে তো এতিয়া গৈ থাকোঁ আৰু দেখাই দিম ফ্লাই বাই চ্লাই বাই গোটেইখিনি মুঠতে আৰু চাউণ্ড অ' পি বুলি কৈছোঁ মুঠতে চাউণ্ড যে কোনো পাত্তাই নাপায় মানে এনেকুৱা গুলি চাউণ্ড আহিছে হেলমেটত বঢ়িয়া হেলমেট দেই আৰু তাৰ স্পীকাৰ কোৱালিটি বঢ়িয়া আছে আৰু মানে হুইলিটো মাৰিব পৰা অৱস্থা নাই বাইকখন কিবা এটা প্ৰব্লেম দি আছে মানে হুইলটো উঠালে নুঠে মানে বাকী ষ্টপি চিষ্টপি বা আহি আছে 15 আগষ্টত ষ্টপি দুটামানকৈ মাৰিব লাগিব হয় নাই তো দেখিলে আজি ভিডিঅ'টো ইমানেই আছিলে আৰু আমাৰ আজি 1000 ছাবস্ক্ৰাইবাৰ হৈ যাব গতিকে চবেই কমেণ্ট কৰক নেক্সট ব্লগ কেনেকুৱা লাগে 1000 ছাবস্ক্ৰাইবাৰ হ'বলৈ গৈ আছে মানে আৰু অলপ টাইমৰ পিছতে 1000 হৈ যাব এইটো ব্লগ দিয়া মানে তো থেংক ইউ সবকে ইমানখিনি ছাপোৰ্ট কৰাৰ কাৰণে লগ পাম নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈকে টিল দেন টাটা বাই বাই আৰু চেনেলটো জল্দি জল্দি ছাবস্ক্ৰাইব কৰি দিয়ক লাইক কমেণ্ট কৰি দিয়ক মুঠতে নেক্সট ব্লগ এনেকুৱা ধামাকা হ'বলৈ গৈ আছে মুঠতে পাগলা হ'বলৈ গৈ আছে আপোনালোকে জানে মই ইমানখিনি 1000লৈকে ছাপোৰ্ট কৰিলে আৰু আগুৱাই যাবলৈ ছাপোৰ্ট কৰক যিমান পাৰোঁ ভাল ভাল ব্লগ দিবলৈ চেষ্টা কৰিম আৰু আমি মানে 10 তাৰিখৰ পৰা কথা এটা ভাবি অ' কি 10 তাৰিখে দেওবাৰৰ পৰা কথা এটা ভাবিছোঁ মানে আমি চানডে চানডে যোনবিলাক এনেকৈ ৰাস্তাত কুকুৰবিলাক থাকে ন ৰাস্তা কিনাৰত যে কুকুৰবিলাকক মানে কিবা খোৱা ব্যৱস্থা যোগাৰ কৰিম বুলি ভাবিছোঁ দেওবাৰে দেওবাৰে মানে কি বেলেগ দিনত আমি কৰিব নালাগে মানে বেলেগ দিনত হেৰি থাকেই মানুহবিলাক দোকান খোলে ন তেতিয়া কুকুৰবিলাক নিশ্চয় কিবা এটা হ'লেও কিবা এটা খাব পাৰে তাকে ভাবিছোঁ যিমান পাৰোঁ নিজৰ পইচা দেওবাৰে দেওবাৰে অলপ হ'লেও কিবা এটা কৰিবলৈ চেষ্টা কৰিম তেতিয়া নিশ্চয় মানে অকণমান বোলো সকাহ পাব কুকুৰবিলাকে মানে ভাবিছোঁ আমি অলপমান গোট খাই লৈ গতিকে ছাপোৰ্ট কৰিব আপোনালোকে তো এতিয়া বাই বাই আৰু লগ পাম নতুন ভিডিঅ'ৰ লগত